বন্ধুসকল, শিখা শৰ্মাই কৈছে যে জোনমণি ৰাভা এগৰাকী ঘোষখোৰ পুলিচ অফিচাৰ আছিলে আৰু জোনমণি ৰাভাই আত্মহত্যা কৰিছে। আমিতো জানোৱে ন, জোনমণি ৰাভাই আত্মহত্যা কৰা নাই, জোনমণি ৰাভাক হত্যা কৰা হৈছিলে। বন্ধুসকল, জোনমণি ৰাভাৰ কেছটো ইমানকৈ কিয় ঢাকিবলৈ চেষ্টা কৰা হৈছে আমাৰ অসমবাসী ৰাইজে মানে এতিয়ালৈকে বুজি পোৱা নাই। বন্ধুসকল, শিখা শৰ্মাই কৈছে সাহসী মানুহেহে হেনো আত্মহত্যা কৰিব পাৰে। মই শিখা শৰ্মাক কৈছোঁ যে আপুনি কিয় আত্মহত্যা কৰা নাই, আপুনিওতো এজন বহুত সাহসী মানুহ, কথা ক'বলৈ বহুত সহজ। আপোনাক এটা কথা ক'বলৈ বিচাৰিছোঁ যে আপুনি উল্টা পুল্টা মন্তব্য নকৰিব, কাৰণ আপুনি আমাৰ অভিভাৱক নহয়, আমি আপোনাৰ কথা চব নুশুনো, আমি আপোনাৰ সেই উল্টা পুল্টা মন্তব্যবিলাক শুনিবলৈ নিবিচাৰোঁ। শিখা শৰ্মা ডাঙৰীয়ানী, আপুনি এটা কথা জানেনে, আপুনি যে অপৰাধীক কিমান সাহস দি আহিছে সেইটো কথা আপুনি গম পাইছেনে? আমি সকলোৱে বিচাৰিছোঁ যে জোনমণি ৰাভাৰ হত্যাকাৰী উচিত শাস্তি পাওক, জোনমণি ৰাভাই ন্যায় পাওক। কিন্তু আপুনি কি দেখুৱাইছে, আপুনি তাৰ ওলোটা দিশটো দেখুৱাই দিছে ৰাইজক। এটা কথা নহয়তো যে আপুনিও জোনমণি ৰাভাৰ হত্যাকাৰীৰ লগত গোপনে জড়িত আছিলে? এতিয়া আমাৰ অসমৰ ৰাইজৰ মাজত এই প্ৰশ্নটো উত্থাপন হৈছে যে আপুনিও গোপনে হত্যাকাৰীৰ লগত জড়িত আছিল নেকি? মই আপোনাৰ লিখনি পঢ়িছোঁ, মই আগতে আপোনাক বহুত ভাল পাইছিলোঁ, মই ভাবিছিলোঁ আপুনি এগৰাকী দায়িত্বশীল, এগৰাকী বহুত ভাল মানুহ। কিন্তু আমি এতিয়াহে গম পাইছোঁ আপোনাৰ নিচিনা বেয়া মানুহ এইখন অসমত কোনোৱেই নাই। আপোনাৰ যে মগজুৰ বিকৃতি ঘটিছে সেইটো আৰু আমি জানিবলৈ বাকী নাই। বন্ধুসকল, এতিয়া এইখিনি কথা কোৱাৰ বাবে মোক বহুতে বেয়া পাব, বহুতে বেয়া বেয়া মন্তব্য কৰিব, কিন্তু মই কমেই, কাৰণ মই স্বাধীন ভাৰতৰ এজন স্বাধীন নাগৰিক। সঁচা কথা কোৱাটো মোৰ দায়িত্ব আৰু মোৰ অধিকাৰ। বন্ধুসকল, আপোনালোকক মই এটা কথাই আহ্বান জনাইছোঁ যে এই শিখা শৰ্মা নামৰ লেখিকাগৰাকী উল্টা পুল্টা মন্তব্যবিলাক আপোনালোকে নুশুনিব, কাৰণ তেখেতৰ আজিকালি অলপ মগজুৰ বিকৃতি ঘটিছে। মই আপোনালোকক এইটোৱে আহ্বান জনাওঁ যে এইগৰাকীৰ ওপৰত উচিত তদন্ত হ'ব লাগে। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব, কাৰণ আপোনালোকৰ মতামত বহুত জৰুৰী। বন্ধুসকল, লগ পাম আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে। টু আজিলৈ দিয়ক, বাই।